ଆଜି ଶ୍ରୀମନ୍ଦିରରେ ମହାପ୍ରଭୁଙ୍କ ନବାଙ୍କ ବେଶ ସହ ଚାଉଳ ମେଳାଣ ଏବଂ ଫୁଲମେଳାଣ ଉତ୍ସବ ଅନୁଷ୍ଠିତ ହେଉଛି ସନ୍ଧ୍ୟା ଆଳତୀ ବେଶରେ মাড়ূল মান এবং পুষ্পক সেবক সহায়ত ঠাকুর মানুষ লগি করা যাই থাকে আজ বড় সিংহার বেশের সোল জরি ও কইথ অঠারে প্রস্তুত শঙ্খ চক্র হল মূষ কুন্ডল ইত্যাদি মহাপ্রভু শ্রী জগন্নাথ বলভদ্র এবং লাগি করা যাই থাকে এই বেশরে মহাপ্রভু শ্রী জগন্নাথ এবং বলভদ্র যথাক্রমে সোল নির্মিত মকর কুণ্ডল ও শঙ্খ চক্র হল মূষল ইত্যাদি ধারণ করে থাকে এই বেশ নবাঙ্ক বেশ রূপে পরিচিত নবাঙ্করে ঠাকুর মান শিবরু রত্ন সিংহাসন চু যায় গেডু ফুলর মাড় সুসজ্জিত করা বড় সিংহার বেশের দেবতা অলঙ্কৃত করুত চিৎা গুণা করপল্লব অধর মা ও শ্রীপয়র মা প্রধানত গেন্ডু ফুলরে নির্মিত হয়ে থাকে হৃদপদকরে গেণ্ডুফুল গোলাপ ফুলৰ সমিশ্ৰণ ঘটি থাকে সাধাৰণ দিন মানে চতুৰ্দ বিগ্ৰহে চাৰি পাঁচটি মাল লাগু নৱাংকেশ দিন দশ পন্দৰ টি মাল লাগিহে এই দিন লাগু শিভূষণ টোপৰ গুড়িক তুলসী পত্ৰ দ্বাৰা প্ৰস্তুত হৈ থাকে এই টোপৰ উপৰি গেণ্ডু ফুলৰ মাল গুড়া যায় আজি বড়িংহাৰ ভোগেৰে মদন মোহন দক্ষিণ ঘৰু বিজেকি ৰত্নসিংহাসন আচে সঠাওঁ আজ্ঞা মা পাই ৰত্নসিংহাসন চাৰে চাৰি থৰ

এই যে মকৰ সংক্ৰান্তি পূৰ্ব দিন মাপ্ৰভুৰা ফুল মেলাণি দুধ মেলি যেপৰি ভাৱেৰে সেইভাৱ ভাৱে মাপ্ৰভুৰাবাস বেডা হৈ থাকে এই বেছৰে মাপ্ৰভু সুসজ্জিত হৈ বিভিন্ন প্ৰকাৰৰ দৰ্শন দি থাকে ভোগৰ অন্তিম দিন মাহলক্ষ্মী শ্ৰীমন্দিৰা আচিবা সমস্ত ব্যৱস্থা চলিছে তুমি মাপ্ৰভুৰাজ নবাংক বেছ নবাংক মানে যোন নূচ মাপ্ৰভু যিহেতু লক্ষ্মীক আমি ଓଡ଼ିଶାରେ ଧାନ ହିସାବରେ ଗ୍ରହଣ କରିଥାଉ ଚାଉଳ ହିସାବରେ ଗ୍ରହଣ କରିଥାଉ ତେଣୁ ସ୍ୱୟଂ ମହାପ୍ରଭୁ ଆଜି ଲକ୍ଷ୍ମୀକି ଧାରଣ କରିବେ